কঠীয়া পাৰিবলৈ আহিছোঁ। যিহেতু আমাৰ গোটেই পানী হৈ গৈছে, গতিকে আমি নাৱে আহিছোঁ। নাৱত আমি কঠীয়া লৈ যিহেতু আমি পথাৰলৈ যাম, পথাৰ কামৰ সময়ত মানুহৰ বহুত সময় কম হয়, গতিকে মই লৰালৰিকৈ মই মাছটো ফ্ৰাইকৈ ল'ব খুজিছোঁ। খেতিয়ক মানুহ যিহেতু খেতি নকৰিলে নহয়, আমাৰ পানীও বাঢ়ি আহিলে, গতিকে আমি নাৱে যাব লাগিব। হাতৰ চোৱা লাগিব, হ'ল বেছিদিন নাই, গতিকে আমি হাতৰ চোৱা লগাৰ আগতে আমি কঠীয়াটো সিঁচি শেষ কৰিম। আৰু এয়া আমাৰ মাছটো ফ্ৰাই কৰি হওঁ হওঁ হৈছে, ভাত খোৱা টাইমটো নহ'ব, গতিকে আমি কঠীয়াটো পাৰি আহিহে ভাতটো খাম। আৰু এয়া আমাৰ ধুনীয়াকৈ মাছটো ফ্ৰাই কৰা হৈ গ'ল। মাছৰ লগত বনাবলৈ আৰু বেলেগ একো নাই, মই আলু আৰু বিলাহীয়ে মাছৰ আঞ্জাখন বনাই থৈ যাম। প্ৰথমতে মই আলুটো ফ্ৰাই কৰি লৈছোঁ। মই এই পিঁয়াজটো দি লৈছোঁ, পিঁয়াজটো দি মই আলু আৰু বিলাহীটো একেলগতে দি দিছোঁ। বৰ বেছিকৈ ভালকৈ বনাই নাথাকোঁ, হাতত সময়টো বহুত কম হৈছে। নিমখ আৰু হালধি লগতে মছলা অকণমান দি দিছোঁ, বেলেগ দিবলগীয়া নাই বাৰু। আলু আৰু বিলাহীটো সিজিলে মই পানী দি দিম। সোনকালে ভাতকেইটা খুৱাই দিম দেই, সোনকালে ভাত খুৱাই মই পথাৰলৈ যাব লাগে, মাছে ভাত খাব মছলা দিম। ধুনু হৈছে না, ধুনু হৈছে ন, বন্ধু বান্ধৱীসকল। মই আজি কঠীয়া পাৰিবলৈ আহিছোঁ, যিহেতু আমাৰ গোটেই পানী হৈ গৈছে জেগাবোৰ, গতিকে আমি নাৱে আহিছোঁ। নাৱত আমি কঠীয়াটো তুলি লৈ আহিছোঁ, আমাৰ নাৱত কঠীয়া লৈ আহিছোঁ, আমি নাৱে আহি আছোঁ। বৰ্তমান গোটেই পানী হৈ গৈছে, এয়া আমি পালোহি আৰু, আৰু ইয়াতে আমি আমাৰ নাওখন বান্ধি থৈ যাম ধুনীয়াকৈ। A few moments later. এইখনে হৈছে আমাৰ কঠীয়াতলি। কামৰ কোনো সৰু বনাই, গতিকে মই সকলো কাম কৰিয়ে ভাল পাওঁ, যিহেতু আমি খেতিয়ক হয়। খেতিয়ক হিচাপে আমি নিজকে গৌৰৱ অনুভৱ কৰোঁ। তাহানিতে ভূপেন হাজৰিকাদেৱে এটি সুন্দৰ গীত লিখি থৈ গৈছিল। ও মোৰ ধৰিত্ৰী আই, চৰণতে দিবা ঠাই, খেতিয়কৰ নিষ্ঠা নাই, মাটি বিনে অসহায়। হয়তো এই গীতটি আমাৰ কাৰণে লিখি থৈ গৈছিল। আজি কঠীয়া সিঁচি সিঁচিয়ে মোৰ এই সুন্দৰ গীতটিলৈ মনত পৰি গ'ল। ভিডিঅ'টি বহুত আগৰে আছিলে, বিশেষ কিছু কিছু কাৰণত আপলোড কৰিব পৰা নাছিলোঁ, গতিকে ৰাইজসকল ভুল নুবুজিব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে, তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ধন্যবাদ। যিহেতু মোৰ ছাবস্ক্ৰাইবাৰ বহুত কম, আৰু মোৰ ছাবস্ক্ৰাইবাৰ মানুহখিনিয়ে বহুত মোৰ ভিডিঅ'টো চাবলৈ বহুত কম কৰি দিছে, গতিকে প্লিজ মোৰ ভিডিঅ'টো সকলোৱে চাব। বিশেষ আৰু ক'বলগীয়া নাই, গতিকে আজিলৈ আহোঁ, ধন্যবাদ।